नमस्कार संगीताज होम कुकिंग चेनेल टुले सकलके स्वागतम जनाइछो। आजि चंद्रकला नामर पिठाबिधर एटा रेसिपि बनाबोले लैछो। आबेलि गरम चाह एकाप आरु लगत एनेकुवा धरनर चंद्रकला पिठा निश्चय सकलुए खाइ ভাল পাই। आहुकसुन तेने होले आजि केनेदरे मय चंद्रकला पिठाबिध बनालु रेसिपिटो एबार चाइ लओ। प्रथमे मय नारिकल एटा दुइ फलाके फालि लैछो आरु एतिया नारिकलटो रुकि लम। চেনি লৈছো 4 চামুচ। চেনিটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি কম বেছি পৰিমাণে ল'ব পাৰে। এতিয়া কেৰাহী বা যিকোনো এটা বাচনত প্ৰথমতে চেনিখিনি আৰু নাৰিকলখিনি দি ভাজি ল'ম। এতিয়া গেছত জুই কমাই ৰাখি নাৰিকল আৰু চেনিখিনি মিক্স কৰি পেলাই এনেদৰে ভাজিবলৈ দি এইখিনি সময়তে মই ময়দাখিনিও মঠি ল'ম। এয়া দেখিছে বাটিত ময়দা লৈছোঁ চাহ খোৱা কাপেদি প্ৰায় 4 কাপ আৰু নিমখ 1/2 চামুচ ইয়াতে যোগ কৰি দিছোঁ। ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, ৰিফাইন তেল 4 চামুচ দিম। ময়দা ব্যৱহাৰ কৰিলে ৰিফাইন অকণমান বেছি পৰিমাণে লাগে। ময়দাৰ সলনি আটা দিও এই পিঠা বনাব পাৰি। এতিয়া অলপ অলপকৈ পানী ব্যৱহাৰ কৰি মই এটা ময়দাৰে ডো বনাই ল'ম। পানী গোটেইখিনি একেলগে ব্যৱহাৰ নকৰোঁ, কাৰণ একেলগে ব্যৱহাৰ কৰিলে ডোটো বেছি পনীয়াও হৈ যাব পাৰে। এনেধৰণৰ পিঠাৰ কাৰণে যিটো ডো বনোৱা যায় সেইটো বেছি পনীয়াও হ'ব নালাগে আচলতে, বা বেছি ডাঠো হ'ব নালাগে। এতিয়া ডোটো বনাই লোৱাৰ পাছত মই প্ৰায় 10-15 মিনিট সময়ৰ কাৰণে ডোটো ঢাকি থৈ দিম। এনেদৰে ডোটো ঢাকি থৈ দিলে ডোটো কিছু সফট হৈ যায় আৰু এইফালে মোৰ নাৰিকল আৰু চেনিৰ যিটো ফিলিঙৰ কাৰণে বনাই লৈছিলোঁ এইখিনিও বনোৱা সম্পূৰ্ণ হৈছে। মই দুবাৰমান লৰাই দি পেলাই এতিয়া এইখিনি নমাই লৈ ঠাণ্ডা হ'বলৈ দিম। এতিয়া ময়দাৰ যিটো ডো বনাই লৈছিলোঁ তাতে আৰু 1 চামুচ ৰিফাইন তেল যোগ কৰি আৰু এবাৰ ভালদৰে মাৰি ল'ম। আৰু এতিয়া ডোটোৰ পৰা সৰু সৰু বল বনাই ল'ম। চাৰি কাপ ময়দাৰ পৰা মোৰ প্ৰায় 20-25টা এনেকুৱা সৰু সৰু বল হৈছে। এতিয়া এই বলসমূহ গোল কৰি কৰি এনেদৰে আটাৰ লাড়ু বনোৱাৰ নিচিনা কেনেকৈ চেপেটা কৰি ল'ম। এতিয়া মই চন্দ্ৰকলা পিঠাসমূহ বনাবৰ কাৰণে এনেকুৱা চেপৰ ব্যৱহাৰ কৰিছোঁ। এনেকুৱা ধৰণৰ চেপ সাধাৰণতে বজাৰত কিনিবলৈ পোৱা যায়। চেপটোৰ দুয়োফালে মই তেল ব্যৱহাৰ কৰি লৈছোঁ যাতে লাগি নধৰে। এতিয়া বলসমূহ মই ৰুটি আকাৰত বেলি লৈছোঁ আৰু এই চেপটোৰ ওপৰতে দি ল'ম। মাজত যিটো নাৰিকলৰ ফিলিংটো বনাই থৈছিলোঁ তাৰ 1 চামুচকৈ দি যাম। আৰু 2 কাষ এনেদৰে হেঁচি পেলাই ধুনীয়াকৈ এটা চেপটো দি ল'ম আৰু এই কাষৰ যিখিনি অতিৰিক্ত ৰৈ গৈছে সেইখিনি ওলাই ল'ম। পিছত সেইখিনিও বল বনাই আৰু কামত আহিব। আৰু এয়া কি সুন্দৰকৈ এটা চন্দ্ৰকলা পিঠা তৈয়াৰ হৈ গ'ল। আৰু বাকীখিনি পিঠাও মই এনেদৰে বনাই ল'ম। আৰু যিসকলৰ ঘৰত এনেকুৱা ধৰণৰ চেপ নাথাকে তেখেতসকলেও খুব সুন্দৰকৈ অতি সহজতে বনাব পাৰে এই পিঠা। এয়া দেখাই দিছোঁ, ৰুটিখন বেলি পেলাই মাজত এতিয়া ফিলিংখন দি 2টা কাষ এনেকৈ জপাই পেলাই হেঁচা মাৰি দি কাষবোৰ একেবাৰে চিল কৰি দিব লাগে। ভালদৰে এনেকৈ নিজৰ ইচ্ছা অনুযায়ী পেলাই চেপটো দি ল'ব পাৰে, ডিজাইন দি ল'ব পাৰে। এয়া মই এনেকৈ অকণমান সৰু সৰুকৈ ডিজাইন অলপ দি লৈছোঁ।
শ্বেপটো ব্যৱহাৰ কৰিলে যেনিবা আৰু গোটেইখিনি পিঠা একেবাৰে সমান চাইজৰ হয় আৰু দেখাত ধুনীয়া দেখি। এয়া শ্বেপ নোহোৱাকৈ এটা পিঠা কেনেকৈ বনাই দেখুৱাই দিলোঁ মই। আৰু বাকীখিনি পিঠা মই এতিয়া শ্বেপটো ব্যৱহাৰ কৰিয়ে বনাই লওঁ। এয়া পিঠাখিনি বনোৱা হ'ল। প্ৰথমতে মই আগতে ৰেডি কৰি লৈছোঁ, তাৰপিছত গোটেইখিনি একেলগে তেলত ফ্ৰাই কৰিম। এতিয়া কেৰাহীত তেল দিছোঁ, মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ইচ্ছা কৰিলে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। আৰু তেলখিনি গৰম হোৱাৰ লগে লগে এতিয়া তাতে পিঠা প্ৰায় 3-4খনকৈ দি দিছোঁ। একেলগে বেছিকৈ দিব নালাগে, তেতিয়া পিঠাখনে ফুলিবলৈ অলপ অসুবিধা পায়, দিগদাৰ হয়। আৰু এইদৰে দেখিছে এতিয়া কি ধুনীয়াকৈ লুচি আকাৰতে কি ধুনীয়াকৈ পিঠাকেইখন ফুলি উঠিছে। এতিয়া কিছু সময় এনেদৰে ফ্ৰাই কৰি লোৱাৰ পিছত এতিয়া গোটেইখিনি পিঠা নমাই লৈছোঁ মই। এয়া বাকীখিনি পিঠাও এনেদৰে ফ্ৰাই কৰি লৈছোঁ। এয়া আবেলি চাহৰ লগত এনেদৰে গৰম গৰম পিঠা খাই চন্দ্ৰকলা পিঠা বিৰাট জুতি লাগে। আমাৰ ঘৰৰ সকলোৱে খাই ভাল পায়, আপোনালোকেও নিশ্চয় এনেদৰে পিঠা বনাই খাই চাব। যদি আজিৰ ৰেচিপিটো ভাল লাগিছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। নতুন ৰেচিপি সহ অতি সোনকালেই লগ পাম। আজিলৈ বাই বাই।